বন্ধু বান্ধৱী সকল, আজি হল আন্তঃৰাষ্ট্ৰীয় যোগ দিবস। এই দিবসৰ দিনটোত অভিনেত্রী আইমী বৰুৱা উপস্থিত আছিল গুৱাহাটীৰ দীঘলী পুখুৰীত। অভিনেত্রীগৰাকী তাত উপস্থিত থকা বিভিন্ন দৃশ্য শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াত, আৰু লগতে অভিনেত্রীগৰাকীয়ে শ্বেয়াৰ কৰা পষ্টত লিখিছে, দীঘলী পুখুৰী পাৰত অসম চৰকাৰৰ পৰ্যটন বিভাগ আৰু কাহিলীপাৰাত যোগ গুৰুকুল অসম আৰু যতীচিত্ৰবনৰ সৌজন্যত আয়োজিত 8 সংখ্যক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত অংশগ্ৰহণ কৰ। যোগাসন বা যোগ শৰীৰ মন তথা আধ্যাত্মিক দিশত সাঙুৰি লোৱা ভাৰতীয় পৰম্পৰাগত মূলৰ এক সম্ভ্ৰান্ত ৰীতি। উল্লেখযোগ্য যে ব্যস্ততাৰে ভৰা আজিৰ সময়খিনিত যোগক জীৱনৰ অংগ কৰি লোৱাটো অতি প্ৰয়োজন হৈ পৰিছে। সুস্থ মন শৰীৰৰে তথা এখন সবল সুস্থ সমাজ গঢ়িবলৈ আহক, প্ৰতিদিনে যোগাভ্যাস কৰক। বন্ধু বান্ধৱীসকল, অভিনেত্রী আইমী বৰুৱা তাত উপস্থিত থকা বিভিন্ন দৃশ্য শ্বেয়াৰ কৰিছে নিজৰ ছ'চিয়েল মিডিয়াত। যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই, আপোনালোকে ছাবস্ক্রাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। লগ পাব পুনৰ এটি নতুন ভিডিঅ'ত। এতিয়ালৈ নমস্কাৰ।